किसी को बेको बेको नरेंद्र मोदी को बेको बेको। बंगालपुरत एनएसपीसीर विरुद्धे हरक कृषक मुक्ति संग्राम समिति। राज्यर সোণোৱাল নেতৃত্বাধীন বিজেপি সরকারে নিশা কার্ফিউ ঘোষণা দি গোপনে নামনি হুয়ানখিৰি জলবিদ্যুৎ প্রকল্পর সামগ্রী কঢ়িয়াই থকা কার্যর তীব্র বিরোধিতা করেছে কৃষক মুক্তি সংগ্রাম সমিতির লক্ষিমপুর জেলা সমিতিয়ে। যার ফলশ্রুতিত বুধবারে কৃষক মুক্তিয়ে প্রধানমন্ত্রী নরেন্দ্র মোদী আর মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালর পুত্তলিকা দাহ করে তীব্র প্রতিবাদ সাব্যস্ত করে। বঙ্গালমৰাৰ ফতেহপুৰ তিনিআলিত প্রধানমন্ত্রী আৰু মুখ্যমন্ত্রীৰ পুত্তলিকা দাহ কৰি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। এনএসপিসি গো বেক, সর্বানন্দ হাই হাই, হিমন্তৰ কাৰচাজি বন্ধ কৰক, নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্পৰ নির্মাণ কার্য বন্ধ কৰক আদি শ্লোগানেৰে উত্তাল প্রতিবাদ সাব্যস্ত কৰে। চৰকাৰে নিশা কৌশলপূর্ণভাৱে সান্ধ্য আইন জারি কৰি জলবোমা সদৃশ নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্পৰ নির্মাণ কার্য চলাই নিয়াত হাত উজান দিয়া কার্যক কৃষক মুক্তি সংগ্রাম সমিতিয়ে তীব্র বিরোধিতা কৰি তৎকালীনভাৱে নির্মাণ কার্য বন্ধ কৰাৰ যি ধরনে ৰাতিয়া দিনাই এনএসপিসি মাল গৈ আছে আৰু 2011 চনৰ পৰা কৃষক মুক্তি সংগ্রাম সমিতিয়ে এই এনএসপিসিৰ বিৰুদ্ধে আমি প্রতিবাদ কৰি জনতা লগত লৈ আমি বন্ধ করে থাকছিল আর আজির দিনত দিনে রাতে কি করেছে এনএসপিসির মাল নি পিনি কাম আকো পুনর আরম্ভ করেছে। এতিয়া আমার কথা হল যে সর্বানন্দ সোণোৱাল আর হিমন্ত বিশ্ব শর্মাক আমি কব বিচারিছো যে যদিহে এই এনএসপিসিটো যি ধরনে বনাবলে ধরেছে অলপ দিন আগতো ইয়ার গার্ডওয়াল খহি পড়েছে আর এই গার্ডওয়াল খহি পড়ার পিছত যদিহে এই নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্প ভাঙি যায় বিশেষজ্ঞসকলে কোৱাৰ মতে এইটো ভাঙি যোৱাৰ সম্ভাৱনা আছে তাৰপিছতো এনএসপিসির কাম আৰম্ভ কৰিছে আৰু এই নামনি সোৱণশিৰি যি বৃহৎ নদীবান্ধ এইটো ভাঙি গলে ধেমাজি লখিমপুৰ মাজুলি ঢকুৱাখানা সম্পূৰ্ণ চুৰমাৰ হৈ যাব আৰু নিশেষ হৈ যাব আৰু এই কাৰণেই আমি এতিয়া আপোনাক সর্বানন্দ সোণোৱালক কব বিচাৰিছো আমি কৃষক মুক্তি সংগ্রাম সমিতির পৰা কব বিচাৰিছো যে সর্বানন্দ সোণোৱাল ডাঙরিয়া আপোনাক লখিমপুৰৰ পৰা সাংসদ কৰি পিনি পঠিয়াইছিলে আৰু আজিৰ দিনত আপোনাক লখিমপুৰ ধেমাজি আৰু মাজুলি ঢকুৱাখানা ৰাইজে ভোট দি পিনি আপোনাক মুখ্যমন্ত্রী বনালে আৰু তাৰ পিছতো লখিমপুৰ ধেমাজি মাজুলীবাসী মনৰ কথা আপুনি আবেগৰ কথা এবাৰো ভাবি নাচালে যিহেতু কিয় ভাবি নাচালে এই কথাটো অসমৰ এতিয়া লখিমপুৰ ধেমাজি আৰু মাজুলীবাসীৰ ৰাইজৰ মনৰ ভিতৰত সোমাই পৰিছে। এতিয়া কথাটো হ'ল আমি আজি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে নৰেন্দ্ৰ মোদী আৰু আমাৰ সর্বানন্দ সোণোৱালৰ পুত্তলিকা দাহ কৰি আমি এনএসপিসিক কৈ দিব বিচাৰিছোঁ আৰু নৰেন্দ্ৰ মোদী আৰু সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শর্মাক কৈ দিব বিচাৰিছোঁ যিহেতু এই মুহূৰ্তত লকডাউন চলি আছে আৰু এই লকডাউন চলি থকা অৱস্থাত তেওঁলোকে গোপনে দিনে নিশাই যি ধৰণে এনএসপিসিৰ গধুৰ যান বাহনেৰে যেনে ধৰণে আমাৰ সংগঠনেই হওক বা জনতাৰ কণ্ঠই হওক ৰোধ কৰি তেওঁ ঘৰৰ পৰা ওলাব নিদি তেওঁলোকে দিনে নিশাই ৰাতিয়ে ৰাতি কি কৰিছে এনএসপিসিৰ মাল তেওঁলোকে এনএসপিসিলৈ কঢ়িয়াই নিছে আৰু আমি আজি নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শর্মাক কব বিচাৰিছোঁ যিহেতু আপোনালোকে সন্ধ্যা আইন জাৰি কৰিছে যিহেতু পাঁচটা আজি এতিয়া সাতটাৰ পৰা পাঁচটালৈকে আপোনালোকে সন্ধ্যা আইন আছে আৰু এই সন্ধ্যা আইন থকাৰ অৱস্থাত এজন মানুহ ৰাজপথত ওলাবলৈ নিদিয়ে আৰু এজন মানুহ ওলাব নোৱাৰা অৱস্থাত এনএসপিসিৰ মাল কেনেকৈ আপোনাৰ যাবলৈ পাইছে এই কথা আমাৰ সন্দেহ হৈছে। এতিয়া লখিমপুৰৰ পৰা মনোজ বৰপাত্ৰ গোহাঁইৰ ৰিপৰ্ট দৈনিক টাইম।